মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই আলোচনা কৰিবলৈ ওলাইছোঁ আমাৰ ষষ্ঠ শ্ৰেণীৰ দ্বিতীয় পাঠ, যিটো বুধিয়ক বীৰবল। এই পাঠৰ থকা ভাষা সম্পৰ্কীয় কিছু কথা আমি আলোচনা কৰিবলৈ ওলাইছোঁ। অসমীয়া ভাষাত আমি কেনেদৰে যুক্তাক্ষৰ ব্যৱহাৰ কৰোঁ, জুৰীয়া শব্দ কেনেকৈ ব্যৱহাৰ কৰোঁ, জতুৱা ঠাঁচ আমি বাক্যত কেনেদৰে ব্যৱহাৰ কৰোঁ, তাৰ অন্তৰ্নিহিত অৰ্থবিলাক কেনেকুৱা ধৰণৰ, সেই সম্পৰ্কে আমি আজি আলোচনা কৰিবলৈ ওলাইছোঁ। তোমালোকৰ পাঠত 7 নম্বৰ প্ৰশ্নত দিয়া আছে যে পাঠটো পঢ়ি যুক্তাক্ষৰ থকা শব্দকেইটা বিচাৰি উলিওৱা আৰু প্ৰতিটো যুক্তাক্ষৰৰে 2 বা 3টাকৈ নতুন শব্দ লিখা। এতিয়া তোমালোকক আৰ্হি হিচাপে মই কেইটামান শব্দ দাঙি ধৰিছোঁ, ইয়াতে দিবলৈ চেষ্টা কৰিছোঁ। তোমালোকে আৰু নতুন নতুন শব্দ ইয়াতে সংযোগ কৰিবলৈ চেষ্টা কৰিবা, মই মাত্ৰ আৰ্হিটোহে তোমালোকক দেখুৱাই দিছোঁ। যুক্তাক্ষৰবিলাক কেনেকৈ হৈছে সেয়াও মই দেখুৱাই দিছোঁ, তোমালোকে ভালদৰে লক্ষ্য কৰিবা আৰু নিজৰ নিজৰ অসমীয়াৰ কপিত বা বহীত লিখিত উলিয়াবলৈ চেষ্টা কৰিবা। প্ৰথম শব্দটো আমি পাইছিলোঁ কাৰ্য। কাৰ্যত আমাৰ যুক্তাক্ষৰ আছে ৰ আৰু জ, উন্তষ্ট জ মিলি ৰ ওপৰত ৰেফটো আহি যায়। গতিকে আমি সেই বানানটো লিখিব কেনেকৈ লাগে সেয়াও দেখুৱাই দিছোঁ। আৰু নতুন শব্দকেইটা হৈছে ধৰা অনিবাৰ্য, অপৰিহাৰ্য, অকাৰ্য, অনাৰ্য ইত্যাদি। তাৰপিছত আছে সম্ৰাট। সম্ৰাটৰ লগত মিল থকা শব্দ, একেই যুক্তাক্ষৰযুক্ত শব্দ, যেনেকৈ নম্ৰ, বিনম্ৰ ইত্যাদি। তাৰপিছত আছে কিন্তু। কিন্তুত আমি লিখিব পাৰোঁ সন্তুষ্ট, সন্তুলিত ইত্যাদি আমি লিখিব পাৰোঁ যুক্তাক্ষৰযুক্ত শব্দ। বিতুষ্ট, বিতুষ্টত আমি লিখিব পাৰোঁ সুমিষ্ট, অনিষ্ট, অষ্টম, সন্তুষ্ট। গতিকে স আৰু ত মিলি হয়তস্থ হয়, সেই হয়তস্থযুক্ত শব্দ তোমালোকে বিচাৰি উলিয়াবা। তেনেকৈ প্ৰচলিত, প আৰু ৰ লগ লাগি প্ৰ হৈছে, তেনেকৈ প্ৰকাশ, প্ৰহৰ, প্ৰহাৰ, প্ৰৱেশ ইত্যাদি। তাৰপিছত আছে উত্তৰ, ত আৰু ত লগ লাগি তত্ত্ব হয়, তেনেকৈ প্ৰত্যুত্তৰ, উত্তম, প্ৰশ্নোত্তৰ। তাৰপিছত আছে পাতৃ, ত আৰু ৰ লগ লাগি ত্ৰ হয়, যেনেকৈ ত্ৰিফলা, দাতৃ, ত্ৰিনয়ন, ত্ৰিশ, সূত্ৰপাত ইত্যাদি। তাৰপিছতে 50, ন আৰু ছ লগ লাগি নৈচঞ্চ হৈছে, পঞ্চম, পঞ্চ, পঞ্চমুখী ইত্যাদি। তাৰপিছত আছে উপলব্ধি, দ আৰু ধ লগ লাগি দ আৰু ধ, তেনেকৈ উপলব্ধ, স্তব্ধ, বৈধব্ধ, স্তব্ধ। তাৰপিছত আছে পাইছোঁ আমি ভ্ৰমণ। এইকেইটা হৈছে আমাৰ পাঠত থকা বীৰবলৰ বুধিয়ক বীৰবল পাঠটোৰ অন্তৰ্গত এইকেইটা আমি যুক্তাক্ষৰ পাইছোঁ, তাৰ পৰা আৰু নতুন শব্দ বিচাৰি উলিয়াবলৈ চেষ্টা কৰিছোঁ। ভ্ৰমণৰ লগত ভ্ৰাম্যমান, ভ্ৰমৰ, ভ্ৰুকুটি, ভ্ৰক্ষেপ ইত্যাদি। তোমালোকে আৰু নতুন নতুন শব্দ সংযোগ কৰিবলৈ চেষ্টা কৰিবা। তাৰপিছৰ প্ৰশ্ন আছে যে পাঠত থকা জুৰীয়া শব্দবিলাক বিচাৰি উলিওৱা আৰু লগতে তুমি নতুন নতুন কি জুৰীয়া শব্দ আমি জানো, আমি আমাৰ বাক্যত কেনেকুৱা ধৰণৰ জুৰীয়া শব্দ ব্যৱহাৰ হয়, সেই জুৰীয়া শব্দৰ ব্যৱহাৰ সম্পৰ্কে তোমালোকক মই দেখুৱাই দিছোঁ, কেনেকুৱা ধৰণৰ জুৰীয়া শব্দ আমি বাক্যত ব্যৱহাৰ কৰোঁ। যেনে গছ লতা, ধন সোণ, হাঁহি কান্দোন, পশু পক্ষী, জীৱ জন্তু, নদ নদী, পোক পতংগ, হাবি বননি, তাঁত বাতি, বীজ ত্ৰিজ, হকা ডকা, জান জুৰি, খুজি মাগি, চিন্তা ভাৱনা, তিতা মিঠা, চিঠি পত্ৰ, হাট বজাৰ, সাজ সজ্জা, কাঁহী বাতি ইত্যাদি। এই জুৰীয়া শব্দবিলাকে আমাৰ অসমীয়া ভাষাটো চহকী কৰি পেলাইছে, অসমীয়া ভাষাটো শুনিবলৈ শুৱলা হৈছে। গতিকে এই জুৰীয়া শব্দৰ ব্যৱহাৰ আমাৰ অসমীয়া ভাষাত প্ৰচুৰ পৰিমাণে হয়, গতিকে তোমালোকেও সময় সাপেক্ষে এইবিলাকৰ ব্যৱহাৰ তোমালোকে বাক্যত কৰিবলৈ চেষ্টা কৰিবা। তাৰপিছৰ প্ৰশ্ন আছে যে তলত দিয়া জতুৱা ঠাঁচকেইটাৰ অৰ্থ আৰু ব্যৱহাৰ জানি লোৱা, মানে জতুৱা ঠাঁচবিলাক আমাৰ অসমীয়া ভাষাত কেনেকুৱা ধৰণৰ জতুৱা ঠাঁচ আছে, সেই জতুৱা ঠাঁচবিলাকৰ আমি
ব্যৱহাৰ কেনেদৰে বাক্যত কৰিব লাগে বা তাৰ অন্তৰ্নিহিত অৰ্থবিলাক কেনেকুৱা ধৰণৰ সেয়া আমি জানিবলৈ চেষ্টা কৰোঁ আহা। প্ৰথম আছে কথা হ, মানে কথা হোৱা। কথা হ মানে হ'ল আলাপ কৰা, মানে কাৰোবাৰ লগত কিবা আলোচনা কৰাকে বুজায়, আলাপ কৰ। তেওঁ সখীয়েকৰ সৈতে কথা হৈছে, তাৰমানে তেওঁ সখীয়েকৰ লগত কথা পাতি আছে। তাৰপিছত আছে কথা চহকী। কথা চহকী মানে হৈছে বাকপটুতা থকা, যাৰ মানে বাকপটুতা বেছি, যোন কথা কোৱাত খুবেই চহকী, তেওঁক কথাৰে হৰুৱাব নোৱাৰি, তেনেকুৱাসকলক কি কয়, কথা চহকী বুলি কোৱা হয়। তেওঁ এগৰাকী কথা চহকী ৰাজনীতিবিদ, এনেকৈ লিখিলেও হ'ব, তোমালোকে যেনেদৰে ইচ্ছা তেনেকৈ মুঠতে অৰ্থটো প্ৰকাশ পাব লাগে। তাৰপিছত আছে কথা চুবা। তোমালোকে মন কৰিছা, কথা শব্দটোৰ লগত আমি নতুন নতুন শব্দ সংযোগ কৰি আছোঁ আৰু নতুন নতুন অৰ্থও আমি পাই আছোঁ, এয়া জতুৱা ঠাঁচৰ বিশেষত্ব। কথা চুবা, কথা চুবা মানে হৈছে অনৰ্থক কথা বতৰা। আদিত্যই বন্ধুৰ লগত কথা চুবাই থাকোঁতে শিক্ষকে কোৱা কথা একো বুজি নাপালে, মানে অনৰ্থক কথা বতৰাত লিপ্ত হৈ থকাটোকে আমি কি বোলে কথা চুবা বুলি কওঁ। তাৰপিছত কথা শুন। কথা শুন মানে মনোযোগ দিয়া হয়, কথা শুন মানে মনোযোগ দিয়া, কোনো কথাত বাধ্য হোৱা, আচলতে বাধ্য হোৱা, কাৰোবাৰ কথা শুনা মানে তেওঁৰ বাধ্য হৈ চলা। ছাত্ৰ ছাত্ৰীয়ে শিক্ষকৰ কথা শুনিলে সদায় লাভৱান হয়, যে ছাত্ৰ ছাত্ৰীয়ে শিক্ষকক মানে গুৰু মানি শিক্ষকৰ কথা যদি শুনে, শিক্ষকৰ কথা ৰাখি মানে মনোযোগেৰে শুনে বা তাক ব্যৱহাৰ কৰে, তেতিয়াহ'লে কি হয়, সদায় লাভৱান হয়। শিক্ষকৰ কথা শুনিলে সদায় বা শিক্ষকৰ বাধ্য হৈ থাকিলে সদায় লাভৱান হয়। তাৰপিছত আছে কথা ৰাস। সন্তানে মানে কথা ৰাস মানে হৈছে প্ৰতিশ্ৰুতি ৰক্ষা কৰা, সন্তানে মাক দেউতাকৰ কথা ৰাখিবলৈ যত্ন কৰিব লাগে, যিহেতু আমাৰ পিতৃ মাতৃয়ে আমাক তত্ত্বাৱধান কৰে, আমাক লিটালি ডাঙৰ দীঘল কৰে, গতিকে তেওঁলোকৰ আমি সদায় প্ৰতিশ্ৰুতি, তেওঁলোকৰ কথা শুনিবলৈ বা তেওঁলোকৰ কথা ৰাখিবলৈ আমি সদায় যত্ন কৰিব লাগে। গতিকে আমাৰ পাঠৰ মূল কথা আছিল এইখিনিয়ে। আজি ইয়াৰ পাঠটোত আমি যুক্তাক্ষৰ সম্পৰ্কে, জুৰীয়া শব্দ সম্পৰ্কে আৰু লগতে জতুৱা ঠাঁচ সম্পৰ্কে আমি তিনিটা অতি গুৰুত্বপূৰ্ণ বিষয় আলোচনা কৰিলোঁ। আশা ৰাখিছোঁ তোমালোকে ইয়াৰ পৰা যথেষ্টখিনি উপকৃত হ'ব পাৰিবা। গতিকে আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।